ইমান ডাঙৰ তামোল গছ সেইফালে পৰি গ'ল এই মাই গড এইবোৰ টিং চিং একদম মানে খতম সেইফালে ঘৰ চৰ খতম এইবাৰ বহুত বেয়াকে আহিছে ন য'ত ত'ত আহি গৈছে এ ৰাম কাৰোবাৰ ঘৰ ভাঙিছে একদম বৰবাদ চব শেষ কৰি দিছে বাথৰুমৰ টিং উৰালে আৰু এয়া পাণ গছজোপা আছে আকৌ এয়া পাণ গছ খতম আমাৰ টিং আকৌ এইফালে চোৱা আকৌ এইটো ভীমকলৰ গছ পুৰা উঘালি দিলে এইটো ভীমকল গছ এইবোৰ খতম এইটো এটা একদম ইমান বেয়াকৈ উঘালি সেইফালে পৰিলেগৈ চুইটিহঁতৰ লেট্ৰিনত পৰিলেগৈ ইছ ৰাম এইফালে গঁৰালটো সেইফালে গ'ল টিং অকণমান ফাঁকহে হ'ল খালি সেইখিনি টিং ক'ৰ হয় চুইটিহঁতৰ অঁ সেইফালে উৰালে অঁ এইফালে এইয়া খতম এইখিনি খতম ভাল ইয়াত এতিয়া কুকুৰা নাছিলে বুলিহে নহ'লে চেচ